Hi guys, আজি যাব ওলাইছো হরে কৃষ্ণ মন্দির উত্তর গুয়াহাটী আৰু গধূলি যাব লাগে মন্দিরত যেতিয়া বেছি ভাল লাগে আৰু আজি বহুত ট্রাফিক হৈছে এনেকৈ আহিবলে হরে কৃষ্ণ মন্দির আৰু এখন আছে গেট মন্দিরৰ আৰু মন্দিরটো দেখিবলৈ বাহিৰৰ পৰা এনেকুৱা আৰু এতিয়া মই যাই আছো ওপৰলৈ মানে মন্দিরৰ ভিতৰলৈ আৰু বাহিৰত ধুনীয়াকৈ ফুলবোৰ সজাই ৰাখিছে দেখিবলৈ ভাল লাগে এতিয়া আমি ভিতৰলৈ যাওঁ আৰু সেৱা গাড়ী মই আহিলোঁ তললৈ আৰু তলত আহি হ'বলৈ দিলে প্ৰসাদ আৰু প্ৰসাদ এতিয়া ঘৰলৈ যাওঁ